Hello everyone. So আজি আমাৰ কোৱেশ্চনটো হ'ল যে if cos alpha plus beta equal to 0 then the value of cos alpha plus beta by 2 অপশ্যন কি হ'ব কি দিয়া আছে আমাক 1/√2 2 নম্বৰটো 1/2 3 নম্বৰটো 0 আৰু 4 নম্বৰটো √2 so solution দিয়া আছে যে cos alpha plus beta equal to 0 তেনেহলে cos alpha plus beta cos 0 কেতিয়া হ'ব যেতিয়া এংগলটো কিমান হ'ব cos 90 ডিগ্ৰী হ'ব সো cos কেটা আমি কেনসেল কৰিলো থাকিলে কি ইয়াত alpha plus beta equal to 90 ডিগ্ৰী আমি কি ফাইন্ড কৰিব লাগে cos alpha plus beta by 2 so cos alpha plus beta জাগাত কি লিখিব পাৰিম 90 ডিগ্ৰী by 2 so cos 90 ডিগ্ৰী by 2 কিমান আহিব এংগল 45 ডিগ্ৰী আহিব আৰু cos 45 ৰ ভ্যালু কিমান 1/√2 so কোনটো অপচন আহিব এই অপচন নম্বৰ 1 নেক্সট কোৱেশ্চন সলিউশন কি বুলি কৈছে কোৱেশ্চনটো আমাক if cos theta is equal to √3/2 and sin phi is equal to 1/2 then tan theta plus phi is বুলি হৈছে so tan theta plus phi টো হদিব লাগে so sorry tan theta plus phi আমি আনসাৰটো উলিয়াব লাগে অপচন দিয়া আছে আমাক √3 1/√3 1 আৰু not defined ঠিক আছে আমাৰ চান্স এটা আছে যে আনসাৰটো not defined হৈ যাব পাৰে বলি সলিউশন cos theta equal to √3/2 বুলি দিয়া আছে তেনে হলে cos theta equal to √3/2 কেতিয়া হয় √3/2 হ'ব হি যেতিয়া cos 30 ডিগ্ৰী হেনে cos যাব কেনসেল আৰু থাকিব কি theta equal to 30 ডিগ্ৰী আহিলে আৰু আমাক দিয়া আছে যে sin sorry theta নহয় sin phi দিয়া আছে আমাক sin phi equal to 1/2 so sin phi equal to sin 1/2 কেতিয়া হয় যেতিয়া sin কিমান হ'ব 30 ডিগ্ৰী হ'ব আৰু তেতিয়ালে sin কেনসেল কৰি থাকিলে কিমান phi equal to কিমান ওলাই গুছি আহিলে আমাৰ 30 ডিগ্ৰী এতিয়া মই ওলাব দিছে কি tan theta plus phi তেনেহলে এটা চোৱা 10 ৰবা ভালকে লিখিলো মই ইয়াত এইফালে লিখিছো এটা মই কি কৰিব পাৰিম চোৱা 10 theta plus phi মোক ফাইন্ড কৰিব দিছে so 10 theta জায়গাত মই লিখিম 30 ডিগ্ৰী plus phi জায়গাত লিখিম মই 30 ডিগ্ৰী তেনেহলে কিমান আহিব এতিয়া 10 60 ডিগ্ৰী আহিব আৰু 10 60 ভাগৰ ভ্যালু কিমান আমাৰ 10 60 ভাগৰ ভ্যালু হ'ব আমাৰ √3 so টো কিমান হ'ব অপচন নম্বৰ 1 টো কাৰেক্ট ঠিক আছে নেক্সট কোৱেশ্চন সলিউশন ওকে আমাক কি ফাইন্ড কৰিব দিছে cos theta by √1 minus cos square theta is equal to বুলি দিছে cos theta হ'ব নে √cos theta হ'ব নে cos theta by √sin theta নে 4 অপচন tan theta হ'ব বুলি দিছে so given আমাক কি দিয়া আছে cos theta by √1 minus cos square theta এটা চোৱা এইকেইটা কোৱেশ্চনত আমি এটা ইউজ কৰিব লাগিব আইডেন্টিটিজ আমি জানো যে প্ৰথম আইডেন্টিটিটো কি আছিল sin square theta plus cos square theta equal to 1 so sin square theta equal to 1 minus cos square theta এটা আমাক 1 minus cos square theta আমাক দিয়া আছে ডিনোমিনেটৰ দিয়া আছে so মই কি লিখিব পাৰিম so 1 minus cos square theta টো মই কি লিখিব পাৰিম sin square theta cos theta by √sin square theta এটা চোৱা এই যদি √টো যদি মই যদি অটৰাই দিওঁ নে কি আহিব তেনেহলে ইয়াৰ পৰা cos theta by sin theta যাৰ কাৰণে কি আহিব ভ্যালুটো cot theta সো অপচন নম্বৰ কোনটো কাৰেক্ট অপচন নম্বৰ 1 টো কাৰেক্ট ঠিক আছে নেক্সট কোৱেশ্চনটো আমাৰ এটো বহুত ইম্পৰ্টেন্ট কোৱেশ্চন হয় ঠিক আছে সলিউশন কোৱেশ্চনটো আমাক কি বুলি কৈছে if sec theta minus tan theta equal to m sec theta minus tan theta কি বুলি কৈছে আমাক equal to m বুলি কৈছে then the value of sec theta plus tan theta আমাক কি লাগে ভ্যালু sec theta plus tan theta ভ্যালু লাগে অপচন দিয়া আছে আমাক অপচন এ টো হল 1 minus 1/m অপচন বি টো হল m square minus 1 অপচন সি টো হল 1 minus m আৰু অপচন ডি সো এটা অপচন ডি হ'ব লাগে অপচন ডি টো দিয়া আছে আমাক minus m সো এতিয়া
দিয়া আছে যে আমাক sec theta minus tan theta equal to m. So এতিয়া আমি কি কৰিব পাৰিম কুৱেশ্যনটোত আমি এটা আইডেন্টিটি জানো যে sec square theta minus tan square theta equal to 1. তোমালোকে যেতিয়া আইডেন্টিটিছবোৰ নাজানা সো মোৰ ভাগৰ এটা লেকচাৰ আছে আইডেন্টিটিছ বুলি ট্ৰিগোনোমেট্ৰি আইডেন্টিটিছ বুলি সেইটো এবাৰ চাই ল'বা এটা তাত আইডেন্টিটিছবোৰ গম পাবা ঠিক আছে সো এই পাৰ্টটো চোৱা দিয়া কি লিখা আছে আমাৰ আইডেন্টিটিছটো sec square theta minus tan square theta এতিয়া এটুক মই আৰু এটা প্ৰকাৰ ইউজ কৰিব পাৰোঁ sec থিটাটোক তুমি sec square থিটাটোক তুমি ধৰি লোৱা a square আৰু tan square থিটাটোক তুমি ধৰি লোৱা tan square থিটাটোক তুমি ধৰি লোৱা b square সো a square minus b square আমি জানো এটা ফৰ্মুলা এটা আছে a plus b a minus b সো এই পাৰ্টটোক মই কেনেকৈ লিখিব পাৰিম sec theta plus tan theta আৰু কি আহিব ইয়াত sec theta minus tan theta equal to 1 এই পাৰ্টটোকে মই এনেকৈ লিখিব পাৰোঁ কিয় কাৰণ এইটোক মই ধৰি ল'লোঁ a আৰু এইটোক ধৰি ল'লোঁ মই কি b সো ইয়াত কি আহিব a plus b আৰু a minus b এইটো এই পাৰ্টটো হৈ গ'ল a plus b আৰু এই পাৰ্টটো কি আহি গ'ল a minus b বুলি আহিলে ঠিক আছে এতিয়া মই কি কৰিব পাৰিম সো আমাক দিয়া আছে যে sec theta minus tan theta equal to m সো ইয়াত কি দিয়া আছে sec theta minus tan theta ইয়াৰ জাগাত মই কি বহাব পাৰিম ইয়াৰ জাগাত মই বহাব পাৰিম m সো sec theta plus tan theta into m equal to 1 এতিয়া চোৱা আমাক কোৱেশ্যনত কি ফাইন্ড কৰিব দিছিল আমাক ফাইন্ড কৰিব দিছিল যে sec theta plus tan theta সো ইয়াত মই কি বিচাৰি পালোঁ এতিয়া sec theta plus tan theta বিচাৰি পালোঁ সো মই কি কৰিম ইয়াত sec theta plus tan theta equal to m to যদি মই ৰাইট হ্যান্ড সাইডত লৈ যাওঁ তা কি আহিব আনসাৰটো 1/m সো sec theta by tan theta কি আহিলে 1/m সো আমাৰ অপচন আছে না এনেকুৱা অপচন ওকে অপচন নম্বৰ C টো আমাৰ কাৰেক্ট হ'ব ঠিক আছে থ্যাংক ইউ